নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 20 ছেপ্টেম্বৰত দেখিব আহিন মাহৰ পূৰ্ণিমাৰ জোন, এই ৰাশিৰ লাগিব লটাৰী। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, 20 ছেপ্টেম্বৰ অৰ্থাৎ আজি সোমবাৰে পৰিবলগীয়া এই আহিন মাহৰ পূৰ্ণিমাটিৰ অধিক মহত্ব ৰৈছে। এই পূৰ্ণিমাৰ দিনটিত চন্দ্ৰক পূৰ্ণ আকাৰত দেখিবলৈ পোৱা যায় আৰু এই দিনটিত ইয়াৰ লাভ পাবলৈ বাবে মানুহে এই পূৰ্ণিমাৰ বত উপবাস ৰখাৰ লগতে চন্দ্ৰদেৱৰ উপাসনা কৰে। লগতে এই পূৰ্ণিমাত লক্ষ্মীদেৱীক প্ৰসন্ন কৰাৰ বাবেও বিভিন্ন উপায়াদি কৰা হৈ থাকে। বন্ধুসকল, হিন্দু দিনপঞ্জীৰ অনুযায়ী এই পূৰ্ণিমাৰ আৰম্ভণি হ'ব 20 ছেপ্টেম্বৰ সোমবাৰে পুৱা 5:28 পৰা ধৰি আৰু সমাপ্তি হ'ব 21 ছেপ্টেম্বৰৰ পুৱা 5:24। এই পূৰ্ণিমাত চন্দ্ৰৰ পূজা আৰু জল অৰ্পণ কৰাৰ বিধান ৰৈছে। বন্ধুসকল, এইবাৰ এই পূৰ্ণিমা পৰিছে সোমবাৰে। এই পূৰ্ণিমাৰ দিনটিত কৰা স্নান দানৰো অধিক মহত্ব ৰৈছে। গতিকে এই দিনটিত পুৱা সোনকালে উঠি স্নান আদি কৰি শুদ্ধ হৈ পূজা অৱশ্যেই কৰা উচিত আৰু ইয়াৰ পাছত ব্ৰাহ্মণক দান দক্ষিণা দিয়া উচিত। বন্ধুসকল, হিন্দু দিনপঞ্জীৰ অনুযায়ী এই পূৰ্ণিমা তিথিৰ পৰাই পিতৃপক্ষৰ আৰম্ভণি হ'ব। এই পিতৃপক্ষত পিতৃৰ আত্মাৰ শান্তিৰ বাবে পিণ্ডদান, তৰ্পণ বা শ্ৰাদ্ধ কৰ্ম আদি কৰা হৈ থাকে। বন্ধুসকল, এই পূৰ্ণিমা তিথি সোমবাৰৰ দিনটিত পৰাৰ বাবেই এই পূৰ্ণিমাক সোমবাৰী পূৰ্ণিমা বা সোমবতী পূৰ্ণিমা বুলিও জনা যায় আৰু এই সোমবাৰৰ দিনটি হ'ল ভগৱান ভোলানাথৰ দিন। গতিকে এই পূৰ্ণিমা তিথিৰ দিনটিৰ পৰাই এনে কেইটামান ৰাশি ৰৈছে যাৰ ওপৰত ভগৱান ভোলানাথৰ লগতে দেৱী লক্ষ্মী ও ভগৱান শ্ৰীহৰিৰ অশেষ কৃপা বৰষিব, যাৰ দ্বাৰা অকস্মাত এই ৰাশিৰ ভাগ্যত লটাৰীৰ যুগ নিৰ্মাণ হৈ উঠিব পাৰে। এই ৰাশিৰ ওপৰত ভগৱান ভোলানাথ, শ্ৰীহৰি, বিষ্ণু ও মা লক্ষ্মীৰ কৃপা সকলোতকৈ অধিক থাকিব, যাৰ দ্বাৰা এই সময়ত এই ৰাশিয়ে ব্যৱসায়ত অধিক উন্নতি লাভ কৰাত সফল হৈ উঠিব। গতিকে জানো আহক সেই ভাগ্যশালী ৰাশিকেইটানো কি কি আৰু তেওঁলোকৰ এই সময়ছোৱাত কি কি লাভ ঘটিব পাৰে। বন্ধুসকল, এই সময়ছোৱাত এই ৰাশিৰ জীৱনলৈ অকস্মাত কোনো ফালৰ পৰা ধনৰ আগমন ঘটিব পাৰে যিয়ে তেওঁক অধিক আনন্দিত কৰি তুলিব। কাৰ্যৰ ক্ষেত্ৰত অধিকাৰী আপোনাৰ ওপৰত প্ৰভাৱিত হ'ব, লগতে আয় বৃদ্ধি পাব। আহিবলগা সময় আপোনাৰ বাবে বহুতো শুভ হিচাপে ৰ'ব। মা লক্ষ্মীৰ কৃপাদৃষ্টি এই সময়ত আপোনাৰ ওপৰত অধিক থকাৰ বাবেই সকলো দিশতেই আপুনি সফলতাই সফলতা দেখিবলৈ পাব। এই সময়ত হয়তো আপোনাৰ কোনো মনৰ ইচ্ছা পূৰ্ণ হৈ উঠিব পাৰে। এই সময়ত মা লক্ষ্মীৰ কৃপাত আপুনি দ্ৰুতগতিত প্ৰগতিৰ দিশে আগবাঢ়ি যাব পাৰিব আৰু এই সময়ত আপোনাৰ জীৱনত ঘটা পৰিৱৰ্তন আপোনাৰ বাবে লাভকাৰী হিচাপে ৰ'ব। শিক্ষা, চাকৰি, ব্যৱসায়ৰ ক্ষেত্ৰত এই সময়ত কোনো ডাঙৰ সুখবৰ প্ৰাপ্ত হ'ব পাৰে, কিন্তু এই সময়ত আপুনি আপোনাৰ সংৰাগ আৰু বাক্য ব্যৱহাৰক নিয়ন্ত্ৰণত ৰখা প্ৰয়োজন। ভগৱান শ্ৰীহৰি, মা লক্ষ্মীৰ লগতে মহাদেৱৰ অপাৰ কৃপা থকাৰ বাবে এই সময়ত আপোনাৰ অধিক লাভৰ স্থিতি দেখা যায়। এই সময়ত ঘৰত আপুনি সকলোতকৈ অধিক পিতৃ মাতৃৰ সহযোগ লাভ কৰিব। সমাজত মান সন্মান ও প্ৰতিষ্ঠা বৃদ্ধি পাব। ব্যৱসায়, কৰ্ম, চাকৰি এই সকলো ক্ষেত্ৰতেই সফলতাৰ যুগ দেখা যায়। এই সময়ছোৱাত আপোনাৰ ঘৰলৈ কোনো নতুন অতিথিৰ আগমন হ'ব পাৰে যিয়ে ঘৰত সুখ শান্তিৰ বাতাবৰণ বজাই ৰাখিব। আধৰুৱা যিকোনো কাম এই সময়ত আপোনাৰ পূৰ্ণ হৈ উঠাৰ দিশে, সোমাই থকা ধন পুনৰ ঘূৰাই পোৱাৰো যোগ ৰৈছে। ভোলানাথৰ কৃপাত আহিবলগা সময়ত সকলো দুখ কষ্ট, চিন্তা আৰু সমস্যাৰ পৰা আপুনি মুক্তি লাভ কৰিব। এই সময়ছোৱাত লোৱা সিদ্ধান্তই আপোনাক সফলতা অৱশ্যেই দিব। এই সময়ত আপুনি যিমানেই দুখীয়া অসহায় লোকক সহায় কৰিব সিমানেই আপুনি উন্নতিৰ দিশে আগুৱাই যাব। মুঠতে আহিবলগা সময় আপোনাৰ বাবে অতিকৈ শুভ ও উত্তম হিচাপে ৰ'ব। সেয়েহে জানো আহক সেই ভাগ্যশালী ৰাশিকেইটানো কি কি। সেই ৰাশিকেইটা হৈছে তুলা ৰাশি, সিংহ ৰাশি, কন্যা ৰাশি, মেঘ, মকৰ, কুম্ভ, ধনু আৰু মীন ৰাশি। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। জয় লক্ষ্মী নাৰায়ণ, হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় মা মহালক্ষ্মী।